মই তোৰ হতে থাকিব খোজো অ পোনা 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 প্ৰতিটো পুৱা আৰু আবেলি মই তোৰ বাবেই বাট চাই ৰওঁ পোনা কি জানিবা তই আহই মোৰ খবৰ ল'বলৈ কিমান যে মন্দিৰে নামঘৰে সত্ৰই ঘূৰি ঘূৰি সেৱা আগবঢ়াইছিলো তোক পাবলৈ বাট নাচামনো কিয় 10 মাহ 10 দিন ধৰি মাৰাই তোক গৰ্ভত ৰাখিছিল তই পৃথিৱীলৈ অহা দিনা গোটেই গাঁওখনতে মই মিঠাই আৰু বৰালি মাছ বিলাইছিলো আৰু তোৰ ককা আইতাই ভৱিষ্যত বংশ ৰক্ষা কৰিবলৈ নাতি আহিছে বুলি সমনীয়াক ডাঙৰ ভোজ দিছিল আৰু মই পূৰ্ণিমাৰ জোনটোক বুকুত সাৱটি মৰতত সৰগৰ সপোন ৰচিছিলো মোৰ ক'ত ভুল হৈ গ'ল পোনা তোক গাঁৱত নথৈ চহৰলৈ পঠাই দিয়াত নে শিক্ষাৰ প্ৰতিযোগিতাত তোক নমাই দিয়াত ঘৰখনৰ বাবে কৰা ত্যাগৰ মূল্য আজি মই হাতে হাতে পাইছো সকলোকে সময় দিয়া সকলোকে মৰম কৰা এই বৃদ্ধৰ খবৰ ল'বলৈ আজিচোন কোনোৱে নাই আৰু তই কি কৰিলি পোনা তই তোৰ সেই বিৰাট অট্টালিকাটোত মোৰ বাবে সামান্য চুক এটাও নোলাল নাই তই হাঁহিলে হাঁহো তই কান্দিলে মোৰ চকু পানী বয় তই খালে খাওঁ তই শুলেহে মোৰ চকু পতা জাপ খাইছিল পোনা মোৰো জানো মন নাযায় তোক ডাঙৰ কৰা এই দুখন হাতেৰে মোৰ নাতিটোক প্ৰতিপাল কৰিবলৈ একোলা ল'বলৈ এচুমা খাবলৈ সি আমনি কৰিলে তাক নিচুকাই সাধু এটা ক'বলৈ তইচোন তেনেকৈয়ে ডাঙৰ হলি পঢ়ি শুনি নাম জ্বলা বিষয়াও হলি ইমান ডাঙৰ হলি আজি তই ইমান ডাঙৰ হলি মা শব্দৰ মহিমাকে পাহৰি থাকিলি মৰাৰ পাছতো মানুহজনীৰ চকুহালে একেথৰে একেটা আশাতে চাই আছিল পুত্ৰৰ হাতৰ এটুপি অমৃত পানী খাবলৈ নাপায় এতিয়াও চাগে মানুহজনীৰ আত্মাই আছে ছটফটাই মোক আৱৰ্জনা বুলি ভাবি আশ্ৰমত থৈ গলি তথাপি পিতৃৰ হৃদয় পাষাণ নহয় পোনা এতিয়াও মোৰ প্ৰতিটো পুৱা সন্ধিয়া তোৰ নামতেই উৎসৰ্গিত বৰ আশাৰে ভাত চাই ৰওঁ তই আহিবি দেউতা কেনে আছ বুলি মোক ভাবতি ধৰিবি নালাগে ইয়াত থাকিব ঘৰলৈ বল বুলি মোক জোৰ কৰিবি নাতিটোৰ সৈতে মোক খেলিবলৈ দিবি মই বৰ আশাৰে ভাত চাই আছো পোনা আহিবিনে তই আহিবিনে